নমস্কার। প্রেমিক প্রেমিকা একলগ হব, অকল এজনে এজনকে দিয়ে, কিন্তু আমি সকলোকে দিছো বাৰু, আকোৱালি লব। আচ্ছা, মই প্ৰথমৰ পৰাই প্ৰথমৰ আমি ঘটনাখিনি কওঁ, যাৰ বাবে আমি টাচ অফ হিউমেনিটি এন জি অ' প্ৰথম এইটো ব্লাড ডনেশ্যনৰ পৰা আৰম্ভ হৈছিলে। মোৰ বাৰু এতিয়াও ভয় লাগে, যদিও মই 21 টাইম মই ব্লাড ডনেট কৰিছোঁ, মোৰ দেন 5000 ডোনাৰ্ছক ব্লাড ডনেশ্যন কৰিব কাৰণে উৎসাহ যোগাইছোঁ। গতিকে মোৰ গীতটিৰ নামেই হৈছে একেবাৰে সহজ কাম দুটা কিছু নহয়, সেইটো সহজ স্থানৰ কথা নহয়। কথা হৈছে যে বেংক এমপ্লয়ীবিলাকৰ লগত যে গৈ চাহ খাওঁ, সেইটো কি হ'ব? গতিকে টাচ অফ হিউমেনিটি, হিউমেন টাচটো বিৰাট দৰকাৰী বস্তু। আজি আপোনালোকে যদি ভালকৈ লক্ষ্য কৰে,
ক'ৰবাত এটা দুটা কেছ ইফাল ইফাল হ'ব পাৰে, কিন্তু বেছিভাগ মানুহ যিসকলে ক'ভিডত আমাক এৰি থৈ গুচি গ'ল তেওঁলোকে কিন্তু ঢুকাইছে হস্পিটেলত, বিকজ সেইখিনি সময়ত তেওঁলোকে হাতত ধৰিবলৈ মানুহ নাছিলে, ঘৰৰ পৰিয়ালৰ মানুহ নাছিলে। গতিকে টাচ এটা সাংঘাতিক দৰকাৰী বস্তু। আৰু যিদিনাখন মই ভাবোঁ যে পৃথিৱীখন সম্পূৰ্ণৰূপে যান্ত্ৰিকতাৰ মাজত সোমাই যাব, হয়তো সেইদিনাখন হিউমেনিটিও হেৰাই যাব। গতিকে এই টাচটো থাকক, আমাৰ ইজনে সিজনৰ প্ৰতি মৰম ভালপোৱা আমি ইজনে আৰু প্ৰেমৰ যে এটা দিৱস থাকে সেইটোও নাজানিছিলোঁ। এতিয়াতো চকলেটৰ দিৱস আছে, টেডিবেৰৰ দিৱস আছে, ফুলৰ দিৱস আছে, চবৰে দিৱস আছে, দেউতাক মাক কাকো এৰা নাই। গতিকে যোৱাকালি কিবা ৰেডিঅ' দিৱস এটাও গ'ল, গতিকে ৱৰ্ল্ড ৰেডিঅ' ডে, গতিকে এনেকুৱা বহুত ডে আহি থাকিব। কিন্তু মোৰ কথাটো হৈছে যে প্ৰেম এটা সাংঘাতিক ডাঙৰ কমিটমেণ্ট, প্ৰেমৰ হওক, প্ৰতিদিনে সেউজ হওক, প্ৰতিদিনে সতেজ হওক, মই সেইখিনিকে কামনা কৰোঁ। আৰু এই শুভ মুহূৰ্তটোত মই মোৰ দেউতাৰ এটি প্ৰেমৰ এই কবিতা দুটা ইমান গাবলৈ কওঁ। তেখেতে বহুত চিনেমা কৰে, প্ৰাক চিনেমাৰ তেখেতসকলে পাতে, আৰু প্ৰাক চিনেমাৰ যোগেদি গোটেই আমাৰ অসমৰ শিল্পীসকলক যি সন্মান